অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে ৰংজুলি আঞ্চলিক বন বিভাগৰ চলিল অভিযান। জাকুৱাপাৰাত উৎখাত কৰিলে অবৈধ কাঠফলা মিল, উদ্ধাৰ কৰিলে চেগুনৰ কুণ্ডা। এফালে গোৱালপাৰা জিলাত চলিছে গোৱালপাৰা জিলা আৰক্ষী প্ৰশাসনৰ ড্ৰাগছ বিৰোধী তথা বাইক চুৰি চক্ৰ উৎখাতৰ তীব্ৰ অভিযান, আৰু আনফালে গোৱালপাৰা জিলা বন বিভাগৰ চলিছে অবৈধ কাঠফলা মিল উৎখাতৰ অভিযান। আৰু বিগত কেইবাদিনৰ পৰা ধাৰাবাহিকভাৱে গোৱালপাৰা জিলাৰ বন বিভাগৰ ৰংজুলি আঞ্চলিক বন বিভাগে ইয়াৰ এলেকাধীন অঞ্চলসমূহত উৎখাত কৰা পৰিলক্ষিত হৈছে। অবৈধ কাঠফলা মিল সমান্তৰালকৈ উদ্ধাৰ কৰিছে মূল্যৱান শাল তথা চেগুন গছৰ কুণ্ডা। আৰু এনে প্ৰেক্ষাপটত দেখিবলৈ পোৱা গ'ল পুনৰবাৰ ৰংজুলি আঞ্চলিক বন বিভাগে অভিযান চলাই উৎখাত কৰিলে এটা কাঠফলা মিলৰ সমান্তৰালকৈ সেই স্থানৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল মূল্যৱান চেগুন গছৰ কুণ্ডা। আৰু আজি পুনৰবাৰ ৰংজুলি আঞ্চলিক বন বিভাগৰ আঞ্চলিক বন বিষয়া চেলিম আহমেদৰ নেতৃত্বত যোৱা বন বিভাগৰ দলে ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত তথা দৰংগিৰ জাকুৱাপাৰাত অভিযান চলাই এটা কাঠৰ মিল উদ্ধাৰ কৰাৰ সমান্তৰালকৈ কাঠফলা মিল অবৈধভাৱে চলি আছিল দীৰ্ঘদিনৰ পৰা, আৰু সেই অবৈধ কাঠফলা মিল উৎখাত কৰাৰ সমান্তৰালকৈ তাৰ পৰা যি যন্ত্ৰাংশ থাকে সেই যন্ত্ৰাংশ উদ্ধাৰ কৰি তেওঁলোকে লৈ আনিছে। সমান্তৰালকৈ সেই কাঠফলা মিলৰ চৌহদৰ পৰা উদ্ধাৰ কৰিছে তেওঁলোকে মূল্যৱান চেগুন গছৰ কুণ্ডা। তাৰে কিছু দৃশ্যাংশই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে আপোনালোকে স্ক্ৰীণত। আৰু এনেদৰে ৰংজুলি আঞ্চলিক বন বিভাগৰ আঞ্চলিক বন বিষয়া চেলিম আহমেদৰ নেতৃত্বত বিভিন্ন স্থানত চলি আছে অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে অভিযান, আৰু তীব্ৰতৰ কৰি তোলা পৰিলক্ষিত হৈছে এই অভিযান। আৰু এই অভিযান কালত তেওঁলোকে সফলতাৰে উৎখাত কৰিবলৈ সক্ষম হৈছে কেইবাটাও অবৈধ কাঠফলা মিলৰ সমান্তৰালকৈ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মূল্যৱান চেগুন তথা শালগছৰ কুণ্ডা। আৰু তাৰ মাজতে আজি পুনৰবাৰ অভিযান চলাই এইদৰে উৎখাত কৰিলে এটা কাঠফলা অবৈধ কাঠফলা মিল, আৰু তাৰ পৰা উদ্ধাৰ কৰিলে মূল্যৱান চেগুন গছৰ কুণ্ডা। এই মুহূৰ্তত আঞ্চলিক বন বিষয়া চেলিম আহমেদৰ ভাষ্য আছে, সেই ভাষ্য শুনাইছোঁ আপোনালোকক। আজি আমি ৰাতিপুৱা বেঞ্চৰ মিলৰ কাৰণে এটা অপাৰেশ্যন চলালোঁ এই জাকুৱাপাৰা দৰংগিৰিৰ ওচৰত, দৰংগিৰি জাকুৱাপাৰা, তাতে এটা বেঞ্চৰ মিল পালোঁ আৰু কিছু সংখ্যক চেগুন কাঠৰ কুণ্ডা পালোঁ। গোটেইখিনি আমি উঠাই কণ্ট্ৰল কৰি লৈ আহিলোঁ। কিমানমান হ'ব ছাৰ ইয়াৰ মূল্যটো? কাঠৰ মূল্যখিনি 20,000 মান ওচৰা ওচৰি হ'ব, 20,000 মান ওচৰা ওচৰি হ'ব।